হ্যালো, এইটো ভিডিওত একচুৱেলি মই মেছেজ দিম। কোনো ধৰণৰ লেচন নহ'ব, কোনো ধৰণৰ নতুন ইনফৰ্মেশ্যন নহয়। মই অকল এটা মেছেজহে দিবলৈ ট্ৰাই কৰি আছোঁ। মেছেজটো কি, কেনেবাকে কেণ্ডিডেট অকল কম্পিউটাৰ নলেজ আৰু অইলৰ জি কে প্ৰতি এট্ৰেক্ট হৈছে নেকি? সেনেকুৱা যদি হৈছে তেতিয়াহ'লে ইয়াতে নিজকে অলপ ষ্টপ কৰাটো বা অলপ পজ দিয়াটো ইম্পৰ্টেণ্ট। কাৰণ কি হ'ল, অকল কম্পিউটাৰ নলেজ বা অইল জি কে নাই এক্সামত। কাৰণ তুমি যদি অকল কম্পিউটাৰ নলেজ বা অইল জি কে পঢ়িছা তেতিয়াহ'লে এনেকুৱা ডেফিনেটলি হ'ব যে তোমাৰ নিচিনা মানুহ আৰু আছে জি কেজনে অইল জি কে আৰু কম্পিউটাৰ নলেজ পঢ়িছে। চোৱা, ইয়াত মই কোনো ধৰণৰ ডিমৰেলাইজ কৰা নাই। মই এইটো কোৱা নাই যে অইল জি কে বা কম্পিউটাৰ নপঢ়িবা। কিন্তু কথাটো হ'ল, যদি কম্পিটিশ্যন দিব খোজা নহয় আনক, তেতিয়াহ'লে ডেফিনেটলি কোৱান্টিটেটিভ এপ্টিটিউডটোৱে মেইন থাকিব আৰু ৰিজনিং থাকিব, যিটোৱে তোমাক বচাব সেই কম্পিটিশ্যনৰ পৰা। কেনেকৈ, চোৱা, এনেকুৱা বহুত মানুহ আছে যিকেইজনে ব্লাইণ্ডলি চব মুখস্থ কৰিব পাৰে, ব্লাইণ্ডলি চব মুখস্থ কৰিব পাৰে, লিটাৰেলি চব মুখস্থ কৰিব পাৰে, কমা পৰ্যন্ত মুখস্থ কৰিব পাৰে। তো তেনেকুৱা কেছত তুমি কম্পিটিশ্যন দিব নোৱাৰিবা, একদম ফেক্ট হয়। মই ক'তো কোনো ধৰণৰ ডিমটিভেট কৰা নাই, কোনো মানে সেনেকুৱা কেছত মই কেতিয়াও কম্পিট কৰিবই নোৱাৰিবা। সেইবোৰ কেছত কি হয় জানো, মেথছ এনেকুৱা এটা পৰ্চন যিটোৱে মানুহক বচাই লয়। চ' যদি তোমাৰ বেছটো মেথছ আৰু ৰিজনিং যদি তোমাৰ ষ্ট্ৰং হৈ যায়, তেতিয়া তুমি খেলা, যিমান কম্পিউটাৰ ইনফৰ্মেশ্যন ল'বলগীয়া আছে লৈ লোৱা, লগতে জি কে লৈ লোৱা, কোনো প্ৰব্লেম নাই। একচুৱেলি মই এই বস্তুটো কেলে কনক্লুড কৰি মেলি এই ভিডিঅ'টোত মই মেছেজ দি আছোঁ, তাৰ বিহাইণ্ডত এটা ৰিজন আছে। ৰিজনটো কি, মই এতিয়ালৈকে যিমান কম্পিউটাৰ ৰিগাৰ্ডিং ইনফৰ্মেশ্যন দি আছিলোঁ বা বেলেগ ইনফৰ্মেশ্যন যেতিয়া দি আছিলোঁ, তেতিয়া ভিউজ ধুমধাম আহিল, নহয় জানো? কিন্তু যেতিয়া মই কোৱান্টিটেটিভ এপ্টিটিউড, মানে মই ভাবিলোঁ যে এপ্টিটিউড ইনফৰ্মেশ্যনটো দিবই লাগিব, চ' এপ্টিটিউড ৰিগাৰ্ডিং যেতিয়া লেচন দিলোঁ, মই কৈছোঁ লিটাৰেলি বিশ্বাস কৰা, নাম্বাৰ অফ ভিউজ কাউণ্ট একদম কমি আহিল। ফাৰ্ষ্ট ভিডিঅ' দিলোঁ, ভিউজ কমিল। ছেকেণ্ড ভিডিঅ' দিলোঁ, ভিউজ কমিল। তাৰপিছত থাৰ্ড ভিডিঅ' যেতিয়া দিলোঁ, তেতিয়া আকৌ ভিউজ কমিল। কিন্তু আকৌ কম্পিউটাৰ দিলোঁ, ভিউজ আকৌ বাঢ়ি গ'ল। চ' তেতিয়া মই কনক্লুড কৰিলোঁ যে ক'ৰবাত নহ'লে ক'ৰবাত প্ৰব্লেম এটা এৰাইজ হৈছে। প্ৰথমে মই ভাবিলোঁ মোৰ নিজৰ পাৰফৰ্মেঞ্চ বেয়া হৈছে নেকি। তেতিয়া মই ভাবিলোঁ যে অ'কে, লেট মি কাৰেক্ট মাই ছেল্ফ। তেতিয়া মই কি কৰিলোঁ, মোৰ নিজৰ কণ্টেণ্টখিনি মই এবাৰ আকৌ অবজাৰ্ভ কৰিবলৈ ট্ৰাই কৰিলোঁ। কণ্টেণ্টখিনি অবজাৰ্ভ কৰাৰ পিছত মই ভাবিলোঁ যে এতিয়া নিজৰ কণ্টেণ্টখিনি বা নিজৰ চেনেলটো মই বেলেগৰ চেনেলৰ লগত কম্পেয়াৰ কৰোঁ। তেতিয়া মই দেখিলোঁ যে তাহাঁতৰো একে অৱস্থা, কি তাহাঁতি যেতিয়া কম্পিউটাৰ ৰিগাৰ্ডিং ইনফৰ্মেশ্যন দি আছে বা ইংলিছ ৰিগাৰ্ডিং ইনফৰ্মেশ্যন দি আছে বা অইল জি কে, ইংলিছো নহয়, ইমানটো ইংলিছো চোৱা নাই, অইল জি কে আৰু কম্পিউটাৰ যেতিয়া দিছে তেতিয়া ধুমধাম ভিউজ আহিছে, আৰু যেতিয়া কোৱান্টিটেটিভ এপ্টিটিউড দিয়া হ'ল তেতিয়া তাহাঁতৰ ভিউজ কমি গৈছে। ডেফিনেটলি এই প্ৰব্লেমটো চবৰ লগতে হৈ আছে। চ' এইটো এটা ডাঙৰ প্ৰব্লেম হ'বলৈ গৈ আছে, কি ইমান কষ্ট কৰাৰ পিছতো পিছতকৈ চাবা ইম্পেক্ট ক'ত আহিব, মেইন প্ৰব্লেমটো ক'ত আহিব, ৰিজাল্টত আহিব। চ' বেটাৰ টু কণ্ট্ৰল ইয়ৰ ছেল্ফ। যদি কম্পিউটাৰ পঢ়িছা পঢ়া, যদি অইল জি কে পঢ়িছা পঢ়া, কোনো প্ৰব্লেম নাই, চব বস্তুটো পঢ়িবই লাগিব। কিন্তু লগতে কোৱান্টিটেটিভ এপ্টিটিউডটোও পঢ়িবা, কাৰণ কোৱান্টিটেটিভ এপ্টিটিউড আৰু ৰিজনিং এনেকুৱা এটা পৰ্চন ন যিটোৱে তোমাক অইলত ৰিজাল্টত, মানে অইলৰ ৰিজাল্টত তোমাক ডেফিনেটলি হেল্প কৰিব। কিয়, চব ষ্টুডেণ্ট মেথছৰ লগত টাচত নাই। চ' এইটো এটা বেষ্ট অপশ্যন, যিটো যদি কেনেবাকৈ ষ্ট্ৰং কৰি দিব পাৰা তেতিয়া বহুতখিনি ওপৰলৈ উঠি যাবা, মানে ৰেংক বহুতখিনি ওপৰলৈ আহি যাব। কি কৈছোঁ চাগে বুজি পাইছা, অলমষ্ট মেক্সিমাম কেণ্ডিডেট গ্ৰেজুৱেট হয়। চ' বেটাৰ এই কথাটো বুজি পোৱা, আৰু যিকেইজনে এবাৰতকৈ বেছি এক্সাম দিছে, মানে ইণ্টাৰভিউ এইবোৰ দি আছে ৰেগুলাৰলি, সেইকেইজনে ডেফিনেটলি বুজি পাইছা। কিন্তু ইয়াতে বুজিব লগা কোনজন, কোনকেইজন যিকেইজনে ফাৰ্ষ্ট টাইম এক্সাম দিবা, সেইকেইজনৰ এই ভিডিঅ'টো একদম ভালকৈ চোৱা। কথাটো কি, যিটো পঢ়িবা ইকুৱেলি পঢ়িবা, পাৰ্টিশ্যন কৰি লোৱা পাৰ্ট বাই পাৰ্ট, কোনখিনি পঢ়িবা, কোনটো টাইমত পঢ়িবা, সেইটোৱে কথা। আৰু ডেইলি মিনিমাম 4 hours পঢ়িবই লাগিব, কাৰণ চাৰিটা ছেকশ্যন, তো চাৰিটা ছেকশ্যনতে এঘণ্টাকৈ দি যোৱা, আদাৰৱাইজ অলপ প্ৰব্লেম হ'ব। কাৰণ ইমানখিনি চিলেবাছ কভাৰ কৰিবলৈ বহুত টাইম হয়, ইমান ইজিলি চিলেবাছ কভাৰ নহয়। চ' বেটাৰ এই অপৰচুনিটিটো এৰি নিদিয়া, আৰু যদি ক'ৰবাত কিবা সহায় লাগে বা হেল্প লাগে তেতিয়াহ'লে ডেফিনেটলি ক'বা, যিমানখিনি পাৰিম কৰিবলৈ চেষ্টা কৰিম। গুড লাক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। থেংক ইউ ভেৰি মাছ।